हेलो फ्रेंड्स स्वागतम जनाइছোঁ টেক গ্ৰুপ চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ বাবে Samsung Galaxy A50 লেটেষ্ট যেটো মডেল মোবাইল ওলাইছে Samsung Galaxy ফালৰ পৰা A সিৰিজৰ ফালৰ পৰা তো তাৰ আনবক্সিং ভিডিও এটা লৈ আহিছোঁ তো আশা কৰোঁ সকলোৱে ভাল পাব ভিডিওটো চাব আৰু ভিডিওটো যদি ভাল পায় তেনেহলে লাইক শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেন্ট বক্সত কমেন্ট কৰিব এইটো হৈছে Samsung Galaxy A50 আৰু আমি ইয়াৰ আজি আনবক্সিং কৰিবলৈ ওলাইছোঁ এতিয়া আমি সোনকালে প্লাষ্টিকৰ পেকেজিংটো খুলি দিওঁ আৰু আমি চাওঁ Samsung A50 সঁচাকৈ কেনেকুৱা হয় প্লাষ্টিকখন গুছোৱাৰ পিছত আমি সুন্দৰকৈ ধুনীয়াকৈ স্মাৰ্টটো দেখিব লাগিছে ইয়াত আছে ফ্ৰণ্টত 25 মেগাপিক্সেল কেমেৰা আৰু সাইডত লক আনলক টুইচ আৰু ভলিউম আপ ডাউন কৰা টুইচ আৰু ইয়াত ট্ৰিপল কেমেৰা 25 মেইন কেমেৰা +8+2 মেগাপিক্সেল আৰু ইয়াত আপোনালোকে টাইপ C ফাষ্ট চাৰ্জিঙৰ সাপোৰ্টৰ কাৰণে আৰু আপোনালোকৰ 3.5 mm হেডফোন জেক দিয়া হৈছে আৰু ইয়াৰ হৈছে 15 ওৱাটৰ ফাষ্ট চাৰ্জিং যে ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰিব Samsungৰ ফালৰ পৰা বহুত ভাল দিয়া হৈছে ভাল এটা আৰু লগতে ইয়াত টাইপ C USB টাইপ C Samsung বহুত ধুনীয়া কাম কৰিছে কাৰণ টাইপ C হৈছে মাইক্ৰ USB দিয়া নাই আৰু এইটো হৈছে 3.5 mm হেডফোন জেক বহুত ধুনীয়া কাম আৰু লগতে সিম ইজেক্টৰ টুল আছে সিম ইজেক্ট কৰিবৰ কাৰণে আৰু ইয়াত কিছুমান বেসিক্স কুইক ষ্টাৰ্ট গাইড আছে আপোনালোকে ফোনটো কেনেকৈ ইউজ কৰিব চলাব তাৰ বিষয়ে থাকে সকলোৱে দিয়ে তো এইখিনি বেসিক্স কিছুমান কাৰ্ডছ হয় ৱাৰেণ্টি কাৰ্ডছ আছে কুইক ষ্টাৰ্ট গাইড আপোনালোকেতো মোবাইল কিনিলে গম পাব তো এইখিনি আৰু মেইন হাইলাইট ক'বলৈ গ'লে মোবাইলটো বহুত ধুনীয়া সুন্দৰ মোবাইল বনাইছে Samsungৰ ফালৰ পৰা লেটেষ্ট কাৰণ মাজতে Samsung বহুত ডাউন পৰি গৈছিল কিন্তু এতিয়া Samsung আকৌ উঠি আহিছে মই ভাবো পাৰ্সোনালি মোৰ এইটো অপিনিয়ন হয় আৰু এইটো হৈছে কেছ ধুনীয়া কেছ আপোনাৰ মোবাইলটো প্ৰটেক্ট কৰিবৰ কাৰণে এটা ধুনীয়া সুন্দৰ কেছ এটাও দিছে তেওঁলোকৰ ফালৰ পৰা তো মেইন হ'ল ফোনটো আমি বুট কৰোঁ ফোনটো বুট কৰি আছোঁ চাওক Samsung Galaxy A50 ইমান ধুনীয়া মানে লগোটো ইমান ধুনীয়াকৈ মানে হৈছে ন Samsungৰ ফালৰ পৰা বহুত ধুনীয়া মানে বহুত ধুনীয়া দিছে আৰু এয়া বুট হৈ আছে তো মেইন হ'ল Samsungে কিমানখিনি কি দিব পাৰিছে কিন্তু আগতে Samsung বহুত ডাউন হৈ পৰি গৈছিলে কিন্তু এতিয়া মোৰ মতে প্ৰিমিয়াম লুক দিছে মোবাইলটোৱে আপুনি যদি চাই ফ্ৰণ্টৰ পৰা চাই তেনেহ'লে প্ৰিমিয়াম লুক দিছে বেক সাইডৰ পৰা যদি চাই আপোনালোকে চাওক ভিডিওটো এইখিনিয়ে আৰু সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো ধন্যবাদ জয় আই অসম